কিমান আৰু চৰকাৰী চাকৰি আখাত হতাখাত ভুগিব। এই প্ৰতিবেদনে আপোনাক দিব স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন, লাভ কৰিব জীৱনত আগুৱাই যোৱাৰ প্ৰেৰণা, আপোনাক স্বাৱলম্বী হোৱাত সহায় কৰিব বন্ধনে। বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈছে বহু নিবনুৱা যুৱক যুৱতী। এই দৃশ্য ডিব্ৰুগড় জিলাৰ ৰাজগড়ৰ। ৰাজগড়ৰ এইসকল লোকে বন্ধনৰ পৰা ঋণ লৈ মাহে উপাৰ্জন কৰে 2-3 লাখ টকা। মই বন্ধন বেংকৰ পৰা লোন লৈ নিজকে বহুত ভাল পাইছোঁ। বোলে মোৰ যে ইয়াত মই মানে বহুতখিনি কাম কৰিব পাৰিছোঁ। মই আগত একোৱে দোকানটো ইমান বহুত সৰু মৰু আছিলে। আগতে এটা কম্পিউটাৰ, এটা জেৰক্স প্ৰিণ্টিং মেচিন আছিলে। প্ৰথম মই 2011 চনৰ পৰা লোন লৈছোঁ। 2011 চনৰ পৰা লোন লোৱাৰ পিছত প্ৰথম মোৰ লোন আছিলে আপোনাৰ 10,000। তাৰপিছত এইটো আপডেট হৈ থাকিলে, হৈ থকাৰ পিছত আপোনাৰ আপডেট এতিয়া ৰিচেণ্টলি আপোনাৰ 2,90,000 টকা ল'লোঁ। এইটো মই আগত লোনটো লৈ লৈ প্ৰথম আপোনাৰ এইটো প্ৰিণ্টিং মেচিন আনিলোঁ, তাৰপিছত ফ্লাক্স মেচিন আনিলোঁ। এতিয়া আগবাঢ়ি বাঢ়ি মই ডিজিটেল প্ৰিণ্টিং মেচিন আনিছোঁ। এতিয়া মোক নেক্সট টাৰ্গেট আছে এইটো লোন লোৱাৰ পিছত আপোনাৰ ফ্লেক্স মেচিন আনিবলৈ। তো মই বন্ধন বেংক এইকাৰণে মই বন্ধন বেংকত বহুত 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 ধন্যবাদ জনাইছোঁ। বন্ধন বেংক বহুত কুইক চাৰ্ভিচ আছে, আমাৰ গ'লে তাত ৰখি থাকিবলগীয়া নহয়, কুইক আপোনাৰ লোনটো ছেশ্যনটো পটককৈ হৈ যায়, এইটো মানে আমাৰ ইমান ৱেইট কৰিবলগীয়া নহয়, সেইকাৰণে মই বহুত ভাল পাওঁ। আপোনাৰ পৰিচয়টো? নমস্কাৰ, মোৰ নাম মিছ চানী জেছৱাল, মিছেছ চানী জেছৱাল। আৰু দেখিব পোৱা গৈছে যে বন্ধন বেংকৰ পৰা লোন লৈ মেলি বিভিন্ন ধৰণৰ বিভিন্ন খৰচা কৰে, তেওঁলোকে অন্যান্য বেলেগ কামত খৰচা কৰি দিয়ে, সেই বিষয়ে কি ক'ব আপুনি? যদি আপুনি লোন লৈছে, মোৰ এটাই এডভাইচ আছে, যদি আপুনি লোন লৈছে আপুনি কিবা এটা ইনভেষ্ট কৰক। আপুনি যদি 5 টকা ইনভেষ্ট কৰিব আপুনি 15 টকা পাব, এইটো আমি ধুনীয়াকৈ লোন ঘূৰাব পাৰিম। কিন্তু আপুনি যদি অন্য খৰচা কৰি দিব, ধৰক ইনভেষ্ট কৰিব, তেতিয়া আপোনাৰ একো লাভেই নহ'ব। তাতকৈ ভাল আপুনি নলৈ নলওক, লোন লোৱাৰ পিছত আপুনি ভালকৈ ইনভেষ্ট কৰাটোহে ভাল, মই এইটো এডভাইচ দিম। কি ক'ব আৰু, 10 জনক কেনেধৰণে আগুৱাই আহিবলৈ কি ক'ব? মই বহুতকে এডভাইচ দিছোঁ, মানে বন্ধন কাৰণে, বন্ধন বেংকটো মোৰ কাৰণেতো বহুত ভাল, মোক বহুত বহুত সহায় কৰিছে বন্ধন বেংক। মই বহুত মানুহকে কৈছোঁ তাৰ পৰা লোন ল'বলৈ, বহুত মানুহ লৈছেও, এতিয়া বন্ধন বেংকৰ পৰা বহুত মানুহে বহুত সুবিধা পাইছে। কোনোজনে যদি গাহৰি ফাৰ্ম খুলি স্বাৱলম্বী হৈছে, অন্য কোনোৱে আকৌ কৃষি কৰ্ম আৰু বিভিন্ন ব্যৱসায়ৰ জৰিয়তে স্বাৱলম্বী হৈছে। প্ৰথম আপোনাৰ পৰিচয়টো? মোৰ নাম দীনা গগৈ, ঔগুৰি গাঁও, আৰু এতিয়া বৰ্তমান মই কৃষিৰ লগতে জড়িত হৈ আছোঁ। বন্ধন বেংকৰ পৰা আপোনালোকে ঋণ লৈ কেনেধৰণে স্বাৱলম্বী হৈছে? আমি বন্ধন বেংকৰ পৰা লোন লৈ প্ৰকৃততে 2011 চনৰ পৰাই এই কৃষিত জড়িত হৈ আছোঁ আৰু যথেষ্ট আমি ডেভেলপ হৈছোঁ এই ক্ষেত্ৰত। সেইকাৰণে আমি এই বেংকটো এইবাৰ পৰা আমি মাহেকীয়া ছিষ্টেমত কৰি লৈছোঁ আৰু সেই মৰমে আমি আজি খেতিত আগবাঢ়ি আছোঁ। এই খেতিত মানে আপোনালোকে যিহেতু খেতিতে জড়িত, বন্ধন বেংকৰ পৰা ঋণ লৈ মেলি আপোনালোকে খেতি কৰিছে, খেতিত আপোনালোকে কেনেধৰণে উপাৰ্জন কৰিব পাৰিছে, মাহেকেই হওক বা বছৰেকেই হওক, কেনেধৰণে? এনেই আমি ধৰি লওক যিখিনি বছৰেকীয়া আয়ত বন্ধন বেংকৰ পৰা লওঁ তাৰ বিনিময়ত যিখিনি দি আমি ওপৰলৈ প্ৰায় 2-3 লাখ টকাৰ ভিতৰত আমাৰ লাভাংশৰ ভিতৰত আমি সোমাই আছোঁ। সেইখিনি আমি 3 জনৰ ভিতৰতে, মোৰ লগত আৰু সতীৰ্থ এজন আছে, তেখেতৰ লগতে আমি 2 জনে ভাগ কৰি আমি আজি তাৰিখলৈকে কৃষি কৰ্মত জড়িত হৈ আছোঁ। কি ক'ব, ৰাজগড় বন্ধন বেংকৰ পৰা আপোনালোকে কেনেকৈ ধৰণৰ সহায় পাইছে? ৰাজগড় বন্ধন বেংকৰ পৰা আমি ভালেই, মানে বাকী বেংকৰ পৰা ঋণ ল'বলৈ হ'লে মানে যিখিনি নথি পত্ৰৰ উপৰিও মানে কিমান দৌৰাদৌৰি কৰিব লাগে বহুত দিন মানে থাকিব লাগে, কিন্তু বন্ধন বেংকত মানে এসপ্তাহতে বা হেৰিয়াতে পোৱা যায় আৰু ঋণ। কি ক'ব আৰু, 10 জনক কি ক'ব এই বিষয় লৈ যে বন্ধন বেংকৰ পৰা ইমান অতি কম সময়তে আপোনালোকৰ ঋণসমূহ পোৱা যায়, কি ক'ব আৰু 10 জনক? তেওঁলোকক কওঁ যেন বন্ধন বেংকৰ পৰা যিখিনি ইমান ধুনীয়া এটা সুবিধা দিছে, তেওঁলোকে আহি ইয়াৰ পৰা ঋণ লৈ উপকৃত হ'ব পাৰিব। আমিও তেনেদৰে এতিয়া মোৰ 3-4 বছৰ হৈ গৈছে। দেখা গৈছে যে আপুনি আজিও ঋণ লৈছে, এই ঋণ লৈ মেলি দেখা গৈছে বহুতো জেগাত আপোনাৰ বিভিন্ন ধৰণৰ ঋণ লৈ মেলি বিভিন্ন ধৰণৰ আপোনাৰ খৰচা কৰি দিয়ে, কিবা আপোনাৰ অন্যান্য তেখেতলোকৰ অন্যান্য বেলেগ কিবা মানে অসৎ কামত ব্যৱহাৰ কৰে, এই বিষয়ে কি ক'ব আপুনি?
মই ভাবো কি এই ঋণ লৈ মানে কি তেওঁলোকে মানে ঋণটো লৈ কিবা লাভৱান হোৱা মানে বিজনেছ বা কিবা তেনেকুৱা এটা কৰিলে উপকৃত হ'ব, কিন্তু যদি ঘৰুৱা সামগ্ৰী কিনি যদি ঋণ লৈ পিনি খৰচ কৰে তেওঁলোকৰতো বিপদ হ'বই। এইটো কেনেকৈ তেওঁলোকে কিস্তিসমূহ ঘূৰাব পাৰিব? আপুনি আজি ঋণ লৈছে কি কৰিব? মোৰ মানে এই বিজনেছৰ কামতে খটাম আৰু। আপোনাৰ বিজনেছ আছে নেকি? বিজনেছ মানে মোৰ মানে নিজৰ এনেই হাঁহ কুকুৰা আছে আৰু, মানে তেনে মোৰ নিজৰ মানুহজনৰ খালি বিজনেছ মানে কেঁচা পাতৰ ব্যৱসায় আছে তেওঁ, আৰু গাড়ী আছে তেওঁ, সেইখিনি মানে চলোৱা মেলা হেৰি কৰে আৰু। বন্ধন বেংকৰ পৰা মানে আপোনালোকে বহুতো সা সুবিধা পাইছে? পাইছোঁ। কেনেকুৱা পাইছে বেংকটো? কেনেকুৱা পাইছে বেংকটো? ভালেই পাইছোঁ। ডিব্ৰুগড়ৰ পৰা হৰিদাসৰ প্ৰতিবেদন, ই নিউজ 10।